फ्रेंड्स वेलकम टू माय यूट्यूब चैनल हाई स्कूल रेतो निजुक्ति सन्दर्भ आज किस गुरुत्वपूर्ण कथा आलोचना करिम बहुतरे माजत एटा कन्फ्यूजन आछे जे जिहकल हाई स्कूल रेत क्वालिफाइड कैंडिडेटर डिग्री 50% नाय किन्तु मास्टर डिग्री 50% आछे आरो तेओलोके टेट क्वालिफाइड हाई स्कूल रेत क्वालिफाई करिसे किन्तु तेओलोकर जेतु डिग्री 50% नाय किन्तु मास्टर डिग्री 50% आछे ओटिके एइटुर कारणे किबा कोन प्रब्लेम हबो नेकि বা ডিগ্রি 50% নোহার কারণে কিবা অসুবিধা হব নাকি যেতিয়া নিযুক্তি প্রক্রিয়া আরম্ভ হব এনেকুয়া ধরনের বিভিন্ন কনফিউশন বহুতরে মাজত আছে গতিকে মই ভাবিছো যে এই সন্দর্ভত আমি কিছু কথা যুক্তি সহকারে আলোচনা করা দরকার গতিকে এই সন্দর্ভত মই আপনাদের জনাব বিচারিছো যে ইয়ার আগত যেতিয়া 2013-14 চনত যেতিয়া হাই স্কুল টেটর নিযুক্তি হয়েছিল বা হাই স্কুল টেট পাতি পেলায় নিযুক্তি প্রক্রিয়া আরম্ভ করেছিল সরকারে সেই সময়ত যিটো এডভাৰ্টাইজমেণ্ট ওলাইছিল তাত অকল গ্ৰেজুয়েশ্যনৰ কথা লিখা আছিল গ্ৰেজুয়েশ্যন উইথ 50% কিন্তু যিহেতু চৰকাৰৰ যি চাৰ্ভিচ ৰুল সেই চাৰ্ভিচ ৰুলবিলাক চেঞ্জ হৈ থাকে সময়ে সময়ে 2012ৰ যিখন চাৰ্ভিচ ৰুল আছিল আসাম ছেকেণ্ডেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ চাৰ্ভিচ ৰুল 2012 সেই যিখন চাৰ্ভিচ ৰুল আছিল সেইখন সময়ৰ লগে লগে মডিফাই হ'ল এমেণ্ডমেণ্ট হ'ল আৰু 2018-2018 চনত সেই চাৰ্ভিচ ৰুল কিছু সংশোধন হ'ল আৰু তাৰপিছত 2019 চনত যেতিয়া হাই স্কুল টেটৰ বাবে এডভাৰ্টাইজমেণ্ট ওলাল সেই এডভাৰ্টাইজমেণ্টটোত গ্ৰেজুৱেশ্যনৰ লগতে পষ্ট গ্ৰেজুৱেশ্যনৰ কথাও তাত স্পষ্টকৈ উল্লেখ আছে গতিকে এই সন্দৰ্ভত মই আপোনালোকক 2012 চনৰ এডভাৰ্টাইজটোও দেখাম এতিয়া আৰু তাৰপিছতে আমি 2019ৰ এডভাৰ্টাইজমেণ্টত কি লিখা আছে এই সম্পৰ্কত এইখিনি কথাও আমি আলোচনা কৰিম গতিকে ভিডিঅ'টোৰ মাজলৈ যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিছোঁ যদি কোনোবাই চেনেলটো নতুনকৈ চাই আছে আপোনালোকে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকন প্ৰেছ কৰি ল'ব যাতে ন'টিফিকেশ্যনবোৰ পাই যায় আৰু এতিয়া আমি 2012ৰ যিটো হাই স্কুল টেটৰ এডভাৰ্টাইজমেণ্ট তাত এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি লিখা আছিল বা গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন সম্পৰ্কত কি লিখা আছিল এইখিনি কথা আমি এবাৰ চাই লওঁ আহক এইটো হৈছে আমাৰ 2012ৰ যিটো হাই স্কুল টেটৰ বা ছেকেণ্ডেৰী এডুকেশ্যনৰ বাবে টেটৰ এডভাৰ্টাইজমেণ্ট ওলাইছিলে তাৰপিছত ইয়াতে যি কণ্ডিশ্যন লিখা আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া লিখা আছে সেইখিনি আমি চাম ইয়াতে আপোনালোকে দেখিছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ গ্ৰেজুৱেট টিচাৰ ইন ছেকেণ্ডেৰী স্কুল ইয়াতে লিখা আছে দ্য আসাম ছেকেণ্ডেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচ এমেণ্ডমেণ্ট ৰুলছ 2012ৰ যি ছাৰ্ভিচ ৰুল আছে ছেকেণ্ডেৰী এডুকেশ্যনৰ সেই ছাৰ্ভিচ ৰুল মতে যিখিনি ক্ৰাইটেৰিয়া চাব এজ পাৰ ছাবষ্টিটিউটেড শ্বিডিউল টু দ্য কোৱালিফিকেশ্যন ফৰ গ্ৰেজুৱেট টিচাৰ হেজ বিন প্ৰেছক্ৰাইবড এজ বি এ বি এছ চি বি কম উইথ 50% মাৰ্কছ উইথ বি টি বি এ ডিগ্ৰী ফ্ৰম এনি ৰেকগনাইজ ইউনিভাৰ্চিটি বাকী ইয়াতে কত পষ্ট গ্ৰেজুৱেশ্যনৰ কথা বা মাষ্টাৰ ডিগ্ৰী কথাটো ইয়াত লিখা নাই আপোনালোকে 2012ৰ এডভাৰ্টাইজমেণ্টটো দেখিলে এইবাৰ আমি 2019ৰ এডভাৰ্টাইজমেণ্টটো চাম আৰু তাত গ্ৰেজুৱেশ্যন আৰু পষ্ট গ্ৰেজুৱেশ্যন সম্পৰ্কত কি লিখা আছে সেইখিনি কথা আমি চাওঁ আহক আমি এতিয়া 2019ৰ এডভাৰ্টাইজমেণ্টটো চাম আৰু এইটো এডভাৰ্টাইজমেণ্ট হয়তো আপোনালোকৰ লগত আছে আপোনালোকে যদি আছে লগত চাব পাৰিব এতিয়া আমি ইয়াৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাম আপোনালোকে এই এক নম্বৰ যে লিখা আছে ইয়াত চাব দ্য আসাম ছেকেণ্ডেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচ এমেণ্ডমেণ্ট ৰুলছ 2018 হেজ প্ৰেছক্ৰাইব দ্য এমেণ্ডেড কোৱালিফিকেশ্যন ফৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টু দ্য পষ্ট অফ গ্ৰেজুৱেট টিচাৰ এজ পাৰ ছাবষ্টিটিউটেড শ্বিডিউল টু দ্য কোৱালিফিকেশ্যন ফৰ গ্ৰেজুৱেট টিচাৰ হিন্দী টিচাৰ এনেকৈ ভাগ ভাগকৈ আছে আমি চাম গ্ৰেজুৱেট টিচাৰৰ কোৱালিফিকেশ্যন বা ক্ৰাইটেৰিয়া কি ইয়াতে চাব গ্ৰেজুৱেট পষ্ট গ্ৰেজুৱেট ফ্ৰম ৰেকগনাইজ ইউনিভাৰ্চিটি এটলিষ্ট 50% মাৰ্কছ এইডাৰ ইন গ্ৰেজুৱেশ্যন অৰ ইন পষ্ট গ্ৰেজুৱেশ্যন এণ্ড বি এড এতিয়া ইয়াতে চাব ইয়াতে গ্ৰেজুৱেট আৰু পষ্ট গ্ৰেজুৱেট দুইটা কথা স্পষ্টকৈ লিখা আছে লগতে কি লিখা আছে যে
গ্রেজুয়েট পোস্ট গ্রেজুয়েট ফ্রম রেকগনাইজড ইউনিভার্সিটি এটলিস্ট 50% মার্কস এইডার ইন গ্রেজুয়েশন এটা দেখিব এইডার ইন গ্রেজুয়েশন অর ইন পোস্ট গ্রেজুয়েশন অর্থাৎ ইয়াতে আমাৰ গ্রেজুয়েশন নাইবা পোস্ট গ্রেজুয়েশন যিকোনো এটাত 50% থাকিলে হল বুলি পেলাই এইখিনি ক্রাইটেরিয়া আমাক দিছে আৰু এই ক্রাইটেরিয়া আমি ক'ৰপৰা পাইছোঁ আসাম সেকেন্ডারি এডুকেশন প্রভিনশিয়ালাইজ সার্ভিস এমেন্ডমেন্ট রুলস 2018 গতিকে এইখিনি আছিল 2019ৰ যিখিনি কথা আমি চাবলগীয়া আছিলে আমি 2012ৰ এডভাৰ্টাইজমেণ্টত এই যিটো আমাৰ মেটাৰ গ্ৰেজুয়েশ্যন উইথ 50% বা পষ্ট গ্ৰেজুয়েশ্যন উইথ 50% এই সম্পৰ্কত যি লিখা আছে সেইখিনি আমি দেখিলোঁ আৰু 2012ৰ যিটো ছাৰ্ভিচ ৰোল আছিলে সেই ছাৰ্ভিচ ৰোলৰ ওপৰত বেছ কৰিয়ে তেতিয়া এডভাৰ্টাইজমেণ্ট ওলাইছিলে আৰু সেই 2012ৰ ছাৰ্ভিচ ৰোলত পষ্ট গ্ৰেজুয়েশ্যনৰ কথা বা মাষ্টাৰ ডিগ্ৰীৰ কথা একো উল্লেখ নাছিল কিন্তু সেই ছাৰ্ভিচ ৰোল মডিফাই হ'ল মডিফাই হৈ পেলাই 2018ত এই ছাৰ্ভিচ ৰোলত কি সোমাল মাষ্টাৰ ডিগ্ৰীৰ কথাটো সোমাই গ'ল গতিকে আমি যেতিয়া 2019ৰ এডভাৰ্টাইজমেণ্টটো চালোঁ তাত দেখিলোঁ যে তাত ক্লিয়াৰলি লিখা আছে যে এজন কেণ্ডিডেট হয় তেওঁ ডিগ্ৰীত 50% থাকিব লাগিব নাইবা তেওঁৰ মাষ্টাৰ ডিগ্ৰীত 50% থাকিব লাগিব গতিকে এই দুয়োটাত এটা হ'লে হ'ল গতিকে ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে যিবিলাক কেণ্ডিডেটৰ ধৰক ডিগ্ৰী 50% নাই কিন্তু মাষ্টাৰ ডিগ্ৰীত 50% আছে বা 50%তকৈ বেছি আছে তেওঁলোকৰো এই নিযুক্তি প্ৰক্ৰিয়াত যেতিয়া পাৰ্চেণ্টেজ কাউণ্টিং কৰিব ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰীৰ সেইটোক লৈ কোনো অসুবিধা নহয় কাৰণ এই যিখিনি কণ্ডিশ্যন এই কণ্ডিশ্যনখিনি বা মাষ্টাৰ ডিগ্ৰীৰ অপশ্যনটো যিটো আমাৰ ছাৰ্ভিচ ৰোল আছে 2018ৰ যিখিনি মডিফাইড ছাৰ্ভিচ ৰোল তাতে এই কথাটো লিখা আছে গতিকে যিসকলৰ মনত এটা কনফিউজন হৈ আছে যে আমাৰ ডিগ্ৰী 50% নাই প্ৰব্লেম হ'ব নেকি মই ভাবোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ কনফিউজনখিনি দূৰ হৈছে মই কিমান দূৰ বুজাব পাৰিছোঁ নাজানো কিন্তু যদি কিবা কনফিউজন থাকে কমেণ্ট বক্সত জনাব আৰু এটা কথাই নিশ্চিত থাকক যিহেতু ছাৰ্ভিচ ৰোলত মেনশ্যন আছে এইটো গভৰ্ণমেণ্টে এডভাৰ্টাইজমেণ্টত এনে লিখি দিয়া নাই বা ময়ো আপোনালোকক এনে কোৱা নাই যিটো কথা ছাৰ্ভিচ ৰোলত আছে 2018ৰ ছাৰ্ভিচ ৰোলত আছে যে হয় ডিগ্ৰী উইথ 50% হ'ব লাগিব নহ'লে মাষ্টাৰ ডিগ্ৰী উইথ 50% মুঠতে 50% ডিগ্ৰীত নহ'লে মাষ্টাৰ ডিগ্ৰী এটাত থাকিব লাগিব গতিকে ইয়াৰ পৰা আমি এটা কথা বা এটা কনক্লুজনত আহিব লাগিব যে যিসকলৰ ডিগ্ৰীত 50% নাই কিন্তু মাষ্টাৰ ডিগ্ৰীত 50% আছে বা 50%তকৈ বেছি আছে আৰু তেওঁলোকে হাইস্কুল টেট কোৱালিফাই কৰিছে গতিকে তেওঁলোকৰ যেতিয়া নিযুক্তি প্ৰক্ৰিয়া হ'ব নিযুক্তি প্ৰক্ৰিয়াত যে মেৰিট লিষ্ট প্ৰিপেয়াৰ কৰিব তেতিয়া এই মেটাৰটোক লৈ কোনো ধৰণৰ অসুবিধা নহয় অৰ্থাৎ মাষ্টাৰ ডিগ্ৰীত 50% দিয়াসকলৰো কোনো অসুবিধা নহয় গতিকে এই কথাখিনিকে মই আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে জনালোঁ যদি কিবা প্ৰব্লেম থাকে কনফিউজন থাকে মোক কমেণ্ট বক্সত জনাব মই উত্তৰ দিব চেষ্টা কৰিম আজিলৈ সামৰিছোঁ পুনৰ লগ পাম ধন্যবাদ